মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ কাৰণে আৰু এটা মষ্ট ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আহিছোঁ তোমালোকে যিসকলে এইবাৰ মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত অৱতীৰ্ণ হ'বা সেই পৰীক্ষাত গৈ পৰীক্ষাৰ বহীত তোমালোকে কি কি কৰিলে আৰু কি কি নকৰিলে ভাল নম্বৰ পাবা তাৰ ওপৰত আজি তাৰ ওপৰত আজিৰ ভিডিঅ'টো আমি আগবঢ়াইছোঁ গতিকে মষ্ট ইম্পৰটেণ্ট ভিডিঅ'টো তোমালোকে চাবই লাগিব আৰু সকলোকে শ্বেয়াৰ কৰিবা এতিয়া চোৱা ভাল নম্বৰ পাবলৈ হ'লে কেৱল তুমি যে লিখা পঢ়া কৰি গ'লেই ভাল নম্বৰ পাবা তেনেকুৱা কোনো কথা নহয় আৰু একেবাৰে কম পঢ়ি গ'লেই যে নম্বৰ কম পাব তেনেকুৱাও কোনো কথা নহয় পৰীক্ষাৰ বহীত একচুৱেলি আমি কিছুমান এনেকুৱা বস্তু বা এনেকুৱা কাম কৰিব লাগিব যিকেইটাই তোমাৰ নম্বৰবোৰ হোৱাত সহায় কৰিব মই দুটা ভাগত ভাগ কৰি আনিছোঁ এটা হৈছে পৰীক্ষাৰ বহীত তুমি কি কি নকৰিবা আৰু এটা হৈছে পৰীক্ষাৰ বহীত তুমি কি কি কৰিবা এতিয়া আমি প্ৰথমে আলোচনা কৰিম পৰীক্ষাৰ বহিত তোমালোকে কি কি নকৰিবা কি কি নকৰিবা তোমালোকে যিকোনো পৰীক্ষাত তোমালোকে এই ফলো কৰিব লাগিব যিকোনো বহিত তোমালোকে এইখিনি কথা ফলো কৰিবা তেতিয়াহ'লে তোমালোকে যি অলপ চলপ ভুল হয় এন্সাৰ লিখোতে সেই এন্সাৰবিলাকৰ কাৰণে তোমালোকৰ নম্বৰ কটা নাযায় আৰু যিসকল দুৰ্বল ছাত্ৰ ছাত্ৰী আছে আজিৰ এই ভিডিঅ'টো সিহঁতৰ কাৰণে মহৌশদ বুলি ধৰি লোৱা যিসকল দুৰ্বল ছাত্ৰ ছাত্ৰী আছে তোমালোকৰ নম্বৰ অলপ কম লিখিলেও পুৰা পুৰি নম্বৰ পাবা অলপ ভুল হ'লেও তোমালোকে সম্পূৰ্ণ নম্বৰ পাবা তাৰ ওপৰত আমি ভিডিঅ'টো লৈ আহিছোঁ গতিকে সকলোৱে ভিডিঅ'টো শেহলৈকে চাবা স্কিপ নকৰিবা কোনেও কিন্তু প্ৰথম কাম যিটো হৈছে তোমালোকৰ পৰীক্ষাৰ বহীত নকৰিবলগীয়া তাৰে প্ৰথম কামটো হৈছে তোমালোকৰ নাম্বাৰ ওৱান ব্লেংক পেজ নেৰিবা ব্লেংক পেজ নেৰিবা এতিয়া কথাটো হৈছে যে ইমানখিনি বস্তু শিকি যোৱা নাই তোমালোকে যে তোমালোকৰ গোটেই বহীখন ভৰি যাব লিখাৰে তাত কি কৰিবা কি কি লিখিবা সেই বিষয়ে আমি ভিডিঅ'ত আগলৈ আলোচনা কৰি যাম কিন্তু কথা হৈছে যি লিখিবা সেই লিখাৰ মাজত ব্লেংক পেজ নেৰিবা শিকাই দিম দেখাই দিম আৰু অন্যান্য ক্লাছৰ ভিডিঅ' বিলাক আনি আছো তোমালোকে চাই আছা কেনেকে লিখিব লাগিব কি কি লিখিব লাগিব কেনেকুৱা প্ৰশ্নৰ উত্তৰ লিখিব লাগিব তাৰ ওপৰত আজিৰ ভিডিঅ'ত ব্লেংক পেজ নেৰিবা ইয়াৰ মানেটো হৈছে তোমালোকে মন কৰিবা মই কি ক'বলৈ গৈ আছোঁ প্ৰথম কামটো হৈছে তোমালোকে যেতিয়া লিখি যাবা ধৰি লোৱা বহীত বাৰটা পেজ আছে প্ৰথম দুটা পেজতটো লিখিব নালাগে ওপৰৰ পেজটো আৰু ছেকেণ্ড পেজটো তাৰ পিছৰ পৰা যেতিয়া আৰম্ভ কৰিবা সেই আৰম্ভ কৰি যাওঁতে পৰাপক্ষত প্ৰত্যেকেই মই তোমালোকক এনেকুৱা টিপছ দি দিম তোমালোকে বহীখন ভৰাই থৈ আহিব পাৰিবা আৰু কোনোবাই চাই তোমাক নম্বৰ দিবও পাৰিব মুঠ কথা হৈছে এটা কথা তোমালোকে জানাই খালি বহিত কোনেও নম্বৰ দিব নোৱাৰে শিক্ষক দূৰৰ কথা ভগৱানেও নোৱাৰে গতিকে তোমালোকে সেইখিনি কথা ধ্যানত ৰাখিবা প্ৰথম কামটো কি কৰিবা ব্লেংক পেজ নেৰিবা মনত ৰাখিবা এতিয়া ব্লেংক পেজ নেৰিবা ইয়াৰ মানেটো কি তোমালোকে শুনিবা ভালকে ধৰি লোৱা এইটো হৈছে তোমাৰ পৰীক্ষাৰ পেজটো আঠটা নিচা চাইডত এইটো হৈছে তোমাৰ পৰীক্ষাৰ পেজ এতিয়া ইয়াৰ তুমি কুৱেশ্যনৰ এনচাৰটো আছা আৰু এইখিনিতে তোমালোকে কি কৰিব লাগিব যে দুই নম্বৰ কুৱেশ্যনটো নম্বৰ দিছা দুই নম্বৰ কুৱেশ্যনৰ এনচাৰটো তুমি পাহৰি গৈছা তেনেকুৱা ক্ষেত্ৰত তুমি কি কৰিবা এই যে থৈ দিছা যে পিছত মনত পেলাই লিখিম বা কাৰোবাৰ সহায় লৈ লিখিম বা নকল কৰি লিখিম এইবিলাক যাতে নহয় দুই নম্বৰ যদি তুমি নাজানা পিছত লিখিবা তেতিয়াহ'লে ইয়াত নম্বৰ দিয়াৰ কোনো মানেই নাই ইয়াত ডাইৰেক্ট তিনি নম্বৰ দিয়া মোৰ কথাটো বুজি পাইছা কেনেকৈ ব্লেংক পেজ নেৰাৰ কথা কৈছোঁ আৰু যি বাৰটা পেজ থাকিব বা চৈধ্যটা পেজ থাকিব সেইখিনি গোটেইখিনি ভৰ্তি কৰাব পাৰিবা গোটেইখিনি পূৰাই লিখিব পাৰিবা তাৰ উপায় আছে মই তোমালোকক সেই মহা টিপছ বুলি ক'ব পাৰিবা আজি মই তোমালোকক সেই মহা টিপছ টিপ তোমালোকে ভালকে শুনি আছা নে নাই গতিকে তোমালোক সকলোৱে এই কথাখিনি মনোযোগ দি শুনিবা আৰু সকলোৱে ফল' কৰিবা ভাল নম্বৰ পোৱাৰ কাৰণে কেৱল তোমাৰ মুখস্থবিধ্য বা বুজি পোৱা যিবিলাক কুৱেশ্যনে এনচাৰ কৰিবা সেইখিনিয়ে নহয় তুমি যিজন শিক্ষকে তোমাৰ বহীখন চাব প্ৰথম কথা হৈছে তেওঁক মেণ্টেলি ছেটিছফেকশ্যন দিব লাগিব এতিয়া মেণ্টেলি ছেটিছফেকশ্যন দিবলৈ হ'লে তুমি কিছুমান কাম কৰিবও লাগিব তুমি কিছুমান কাম কৰিব নালাগিব গতিকে আমি সেই দুটা টপিকছৰ ওপৰতে আজি আলোচনা কৰিম তোমালোক কাৰোৰে যাতে এটা পইণ্টটো মিছ নহয় তেতিয়াহ'লে তোমালোকে হাণ্ড্ৰেড মাৰ্কছৰ এন্সাৰ কৰিলে হাণ্ড্ৰেডেই পাবা ত্ৰিছ মাৰ্কৰ এন্সাৰ কৰিলে ত্ৰিছেই পাবা মোৰ কথাটো বুজি পাইছানে নাই আৰু যদি এইকেইটা কামৰ পৰা কোনো এটা কামো তোমালোকৰ মিছ হৈ যায় তেতিয়াহ'লে হাণ্ড্ৰেড মাৰ্কছৰ এনচাৰ কৰিও তুমি হাণ্ড্ৰেড নাপাবও পাৰা তুমি নিজেও চিয়'ৰ হ'ব নোৱাৰিবা মনত ৰাখিবা তুমি বহীত লিখিবলৈ গৈ স্মাৰ্টনেছ দেখাবা ঠিক আছে কিন্তু অভাৰ স্মাৰ্টনেছ দেখাটো উচিত নহয়

ব্যৱহাৰ নকৰিবা ব্যৱহাৰ নকৰিবা এতিয়া কথা হৈছে নতুন বাহা কি এইটোৰ ওপৰত তোমালোকে ধ্যান দিবা এইটো ভাল ছাত্ৰৰ ক্ষেত্ৰত নহয় কিন্তু বেয়া যিসকল বেয়া নহয় মানে অলপ দুৰ্বল ছাত্ৰ ছাত্ৰী যিসকল আছে তেওঁলোকৰ কাৰণে এইটো মষ্ট ইম্পৰ্টেণ্ট ভাল ছাত্ৰ ছাত্ৰী লিখা পঢ়াটো ভাল থাকে সিহঁতে প্ৰতিটো ৰুলেই ফল' কৰে নিজৰ জ্ঞা হওক বা অজ্ঞাতেই হওক সিহঁতে ৰুল ফল' কৰে গতিকে ভাল ছাত্ৰ ছাত্ৰী যিসকল স্মাৰ্ট ছাত্ৰ ছাত্ৰী সিহঁত স্মাৰ্ট এনেও স্মাৰ্ট কিন্তু যিসকল দুৰ্বল ছাত্ৰ ছাত্ৰী আছে এই দুই নম্বৰটো হৈছে মষ্ট ইম্পৰ্টেণ্ট কথা তোমালোকে এই কথাটো মনত ৰাখিবা এতিয়া কথা হৈছে তুমি অসমীয়া ভাষা পঢ়ি গৈছা বা ইংৰাজী ভাষা পঢ়ি গৈছা তোমাৰ পৰীক্ষা আছে এতিয়া তাত নতুন ভাষাৰ কথা মই কিয় ক'বলগীয়া হৈছে

এফ চি টি এইচ এন এনেকুৱা মাৰি দিয়ে এটা কথা মনত ৰাখিবা তোমাৰ মাজত ভাল বিছটা গুণ আছে সেই বিছটা গুণৰ চৰ্চা কোনেও নকৰিলেও এটা যদি বেয়া গুণ আছে সেই গুণৰ চৰ্চা সকলোৱে কৰে আৰু মানুহৰ চকুবিলাক সদায় নিগেটিভ বস্তুত যায় তোমাৰ গোটেই পেজটোত সম্পূৰ্ণ শুদ্ধ আটাইকেইটা শব্দ আছে কিন্তু এটা শব্দই যদি তুমি এনেকুৱা লিখিছা চবৰ আগত চকুটো তাতেই যাব মোৰ কথাটো বুজি পাইছাতো এই যে এটা শব্দ লিখিছা এইটোৱে তোমাৰ আগলৈ বহীখনত কম চে কম দুই চাৰি মাৰ্ক কমাই দিব তাৰ মানে এই বিষয়ে তোমাৰ সম্পূৰ্ণ জ্ঞান নাইকিয়া কিছুমান ল'ৰা ছোৱালী এটা দুটা শব্দ নহয় কিছুমান ল'ৰা ছোৱালী এনেকুৱা শব্দ বহুত ইউজ কৰি থাকে গোটেই বহীখন এনেকুৱা শব্দ লিখি এছ এম এছ লেংগুৱেজৰ নিচিনা লিখে ধৰি লোৱা নতুন বাহা আৰু কি কৰে জানা এনেকুৱা কৰি থাকিব যে ধৰি লোৱা এতিয়া ফেইট ফেইটৰ ইংৰাজীটো সিহঁতৰ মনত নাই কিন্তু মনত আছে যে গডৰ প্ৰতি বিশ্বাস আছিল গতিকে ইয়াত ইংৰাজীত এছ এম এছৰ নিচিনা কেনেকে বিশ্বাস লিখি থৈ আহি যাব বুজি পাইছেনে নাই গতিকে এইবিলাকে তোমাৰ বহীখনত বিৰূপ প্ৰভাৱ পেলাব তোমাৰ মাৰ্ক আমাৰ পৰীক্ষাবিলাকতো নিগেটিভ মাৰ্কিং নাই কিন্তু এইটো মনে মনে যিজনে পৰীক্ষাৰ বহি চাব তেওঁৰ মানে এইবিলাক শব্দ দেখিলে মানে মূৰৰ চুলি ছিঙি নিজৰে চুলিত ধৰি টানিবলৈ মন যায় বুজি পাইছানে নাই গতিকে তুমি যিয়ে তোমাৰ বহি চাব তেওঁৰ লগত মানে কটা হৈছে শিক্ষকে যেনেকৈ ছাত্ৰ ছাত্ৰীৰ চাইক'লজি জানিব লাগে ঠিক তেনেকৈ ছাত্ৰ ছাত্ৰীয়েও পৰীক্ষকৰ বহি যিজনে পৰীক্ষা কৰিব তেওঁৰ চাইক'লজি অলপ জানিব লাগিব তেওঁক মেণ্টেলি ছেটিছফেকশ্যন দিব লাগিব গতিকে মষ্ট ইম্পৰ্টেণ্টলি তোমালোকে এই দুই নম্বৰ সৰুটো যিসকল দুৰ্বল ছাত্ৰ ছাত্ৰী আছা তোমালোকক মই কৈ আছো তুমি কিমান দুৰ্বল তুমি জানাই নহয় গতিকে লাগিলে নিলিখিবা কিন্তু তুমি কেতিয়াও এনেকুৱা নতুন ৱৰ্ড ইউজ নকৰিবা তেতিয়াহ'লে তোমাৰ আগলৈ যি দুই এটা শুদ্ধ হ'ব সেইখিনিও কাটি দিব এতিয়া ধৰি লোৱা এটাই আনচাৰত দুটা শব্দ তোমাৰ মনত নাই কিন্তু বাকীখিনি মনত আছে সেই দুটাত এনেকুৱা ইউজ কৰিছা প্ৰথম শাৰীতেই কিন্তু বাকীখিনি তুমি কি লিখিছা সেইখিনি নাচাই গতিকে তুমি এই বস্তুটো এভইড কৰি চলিবা তোমালোক সকলোৱে মনত ৰাখিবা কিন্তু তাৰপিছত তৃতীয় বস্তুটো হৈছে তোমালোকে মনত ৰাখিবা তৃতীয় পইণ্টটো হৈছে যিটো পইণ্ট এইটো হাস্যকৰ বিষয়ে কিন্তু গতি থাকে সেইটো হৈছে উত্তৰৰ ঠাইত কেতিয়াও প্ৰশ্ন নিলিখিবা উত্তৰত কেতিয়াও প্ৰশ্ন নিলিখিবা এতিয়া চোৱা এইটো এতিয়া তোমালোকে আকৌ ভাবিব পাৰা ছাৰে কেনেকুৱা কথা কৈ আছে মই কোনো নতুন কথা কোৱা নাই যিমান বহিয়ে আমি চাওঁ বা ইতিমধ্যে যিমানখিনি চাইছোঁ ল'ৰা ছোৱালীৰ ফালৰ পৰা যিমান অভিজ্ঞতা আমাৰ হৈছে সেইখিনিৰ পৰা কৈ আছোঁ যে কিছুমান ছাত্ৰ ছাত্ৰী আছে কি কৰে উত্তৰৰ জেগাত উত্তৰ নাজানে গতিকে উত্তৰৰ ঠাইত কি কৰিব এনেকুৱা কৰিব এন্সাৰ দিব এনচাৰ দি ধৰি লোৱা এটা প্ৰশ্ন আছে হোৱাই ডিট লেনছ কম্পেয়াৰ্ড দ্য ৰেইনড্ৰপছ লাইক নিউ কইনাৰ বহুত ল'ৰা ছোৱালী এনেকুৱা আছে বহুত ছাত্ৰ ছাত্ৰী এনেকুৱা কৰে গতিকে তোমালোকে লিখিব নোৱাৰা এইটো সমস্যা নহয় পৃথিৱীৰ চব মানুহৰ জ্ঞান বুদ্ধি একে নহয় মেধা শক্তি একে নহয় তাৰ কাৰণে হতাশ হোৱাৰ কোনো প্ৰয়োজন নাই কিন্তু কথাটো হৈছে এইটো কৰিছা মানে কি যিজনে বহি চাব

তোমালোকে প্ৰশ্ন নিলিখিবা প্ৰশ্ন নেকি ফুল ষ্টপ দি একদম পুৰা এনচাৰ দিছা এনেকুৱা যাতে কেতিয়াও নহয় মনত ৰাখিবা তোমালোকে এই বস্তুটো তোমাৰ অভাৰ স্মাৰ্টনেছৰ কাৰণে হৈ যাব বা হয় একেবাৰে পূৰ্বক তাৰ কাৰণে হৈ যাব ইয়ে প্ৰমাণ কৰে তুমি একোৱে নাজানা তাৰ পিছত যদি তোমাৰ এটা কুৱেশ্যন শুদ্ধ হৈছে সম্পূৰ্ণৰূপে তেতিয়াহ'লে যিজন পৰীক্ষকে বহি চাব তেওঁ হয়তো ভাবিব কাৰো পৰা চাই লিখিছা নহলে নকল কৰিছা গতিকে ইম্প্ৰেশ্যন বেয়া নকৰিবা হা ফাৰ্ষ্ট ইমপ্ৰেচন ইজ দ্য বেষ্ট ইমপ্ৰেচন এটা কথা আছে গতিকে ইমপ্ৰেশ্যন বেয়া নকৰিবা যি জানা বহিৰ প্ৰথম শাৰী দ্বিতীয় শাৰী ঠিক তেনেকৈ লিখি যাবা আৰু যি নাজানা তাৰ বিষয়ে প্ৰথমেই তোমাৰ চিন্তা কৰিব নালাগে যিখিনি জানা এক বছৰ ক্লাছত পঢ়িছা ঘৰত নপঢ়িলেও এক বছৰতটো ক্লাছত আছিলা না সেইখিনিৰ ওপৰত ভিত্তি কৰি কমচে কম বহীৰ দুই তিনিটা পেজটো তুমি লিখিব পাৰিবা সেইখিনিত তুমি এইখিনি ফ'ল' কৰি যোৱা তাৰ পিছত কি কৰিব লাগিব কোনখিনি এন্সাৰ তোমালোকে কৰিবা মই তোমালোকক নেক্সট ভিডিঅ'ত অহা ফ্ৰাইডেত আৰু এটা ভিডিঅ' আহিব তাত ইংৰাজী পৰীক্ষাত কিদৰে গোটেই বছৰ নপঢ়াকৈ একেবাৰে নপঢ়াকৈতো নোৱাৰি না কিন্তু তুমি যিখিনি জানা তোমাৰ জনাখিনিৰ ভিতৰৰ পৰা বা তুমি যিখিনি এনচাৰ কৰিব নোৱাৰা ধৰি লোৱা আনচিন পেৰাগ্ৰাফ আছে বা লেটাৰ ৰাইটিং আছে ৰিপৰ্ট ৰাইটিং আছে সেইবিলাক তুমি কিদৰে মুখস্থ নকৰাকৈ বা তুমি ইংৰাজী মেকিং কৰিব নোৱাৰা তাৰ উপৰিও কেনেকৈ লিখিব পাৰা ইংৰাজীত পাছ কৰিবলৈ যিকেইটা নম্বৰ তোমালোকৰ লাগে একেবাৰে সম্পূৰ্ণৰূপে প'ষ্ট পয়েট্ৰি বাদ দি মই তোমালোকক দেখাই দিম নেক্সট ভিডিঅ'ত গতিকে তোমালোকে সেই লৈ চিন্তা কৰিব নালাগে কিন্তু কথাটো হৈছে তুমি লিখিবা কি সেইটো পিছৰ কথা কিন্তু যি নীতি আছে সেই নীতি ফ'ল' কৰিবলগীয়া লাগিব আগতে এখন দেহত থাকিব গ'লে দেহৰ নিয়ম যদি তুমি ফ'ল' নকৰা তেতিয়াহ'লে তোমাক দেহ দ্ৰোহী বুলি কোৱা হ'ব গতিকে ছাত্ৰ হৈ যদি ছাত্ৰৰ নিয়ম ফ'ল' নকৰা তেতিয়াহ'লে তোমাক কোনেও ছাত্ৰ বুলি নকয় মনত ৰাখিবা কথাটো ছাত্ৰ ছাত্ৰীয়েও কিছুমান ফল' কৰিব লাগিব নিয়ম পৰীক্ষাত বহিছা পৰীক্ষাৰ নিয়ম অন্ততঃ তোমালোকে ফল' কৰিব লাগিব যদি ফলো নকৰা তেতিয়াহ'লে তোমালোক পৰীক্ষা দিয়াৰ উপযুক্ত নহয় বুলি ভাবি লয় বা তোমালোক দহম শ্ৰেণীৰ উপযুক্ত বা দ্বাদশ শ্ৰেণীৰ উপযুক্ত নহয় গতিকে এই মিষ্টেক কেইটা যে কৈছো তোমালোকে ভুলতো এই মিষ্ট মিষ্টেক বিলাক নকৰিবা এইবিলাক নকৰিলেও তোমালোকে কম পঢ়ি কম লিখি মোটামুটি কৈ পাছ কৰি যাব পাৰিবা সকলো এতিয়াই কথা হৈছে যে কেৱল দুৰ্বল ছাত্ৰ ছাত্ৰীয়ে জানিব লাগিব তেনেকুৱা কথা নহয় ভাল ছাত্ৰ ছাত্ৰীও এইবিলাক কথা জানিব লাগিব তেতিয়া হলেহে পৰীক্ষাত ভাল নম্বৰ তোমালোকে পাব পাৰিবা তাৰ পিছৰ কথাটো হৈছে যে চাৰি নম্বৰত তোমালোকে ফল কৰিব লাগিব পৰীক্ষাৰ বহীত কেতিয়াও কটা কটি নকৰিবা আস্থা মনত ৰাখিবা হা এই কথাটো পৰীক্ষাৰ বহিত কটা কটি নকৰিবা ইয়াৰ কাৰণ আছে কিছুমান ছাত্ৰ ছাত্ৰী যিসকল দুৰ্বল সকলো প্ৰশ্ন ভালকৈ মুখস্থ নহয় বা যিসকল ভাল ছাত্ৰ ছাত্ৰী আছে সিহঁতৰো কেতিয়াবা দুই এটা এন্সাৰ এনেকুৱা থাকে যিবিলাক মেকিং কৰিব লাগে এতিয়া মেকিং কৰিব যেতিয়া লাগে প্ৰথমে তুমি মনত জুকিয়াই ল'বা কথাটো এতিয়া ধৰি লোৱা এটা চেণ্টেঞ্চ লিখি আছা হি ৱাজ চেণ্ড চেণ্ট লিখিছে তাৰপিছত মনত পৰিছে অ' হ' ইয়াতো চেণ্ট নহ'ব ৱাজ আছে গতিকে কি হ'ব চেণ্ট হ'ব গতিকে এইটো লিখিবলৈ গৈ যে কাটি দিছা এইটো কিন্তু তোমাৰ বহুত নিগেটিভ এনেকৈ কিছুমান ল'ৰা ছোৱালী আছে এটা শব্দ লিখিব এবাৰ কাটিব তাৰপিছত আৰু এটা শব্দ লিখিব ধৰি লোৱা এনেকৈ লিখিছে চেণ্ট টু হস পি পি তাল এনেকৈ তেল দি দিছে আকৌ কাটিব আকৌ লিখিব হস পি মই তোমালোকক এটা দৰ্শন আছে সেইটো হৈছে ফিলচফিকেল লজিক মানে থিংকিং সেইটো হৈছে কোনোবা ছাত্ৰ ছাত্ৰীয়ে যদি বা যিকোনো ব্যক্তিয়ে যদি লিখা লিখি কৰোতে বেছিকৈ কটা কটি কৰে তাৰ মানে তেওঁৰ কনফিডেঞ্চ কম আৰু তেওঁৰ জীৱনত হৈছে না কিছুমান মানুহে চাবা এনেকুৱা সদায় ল'ৰা ছোৱালীৰ কনফিডেঞ্চ কম হোৱাৰ ফলত বা ব্যক্তিবিলাকৰ কনফিডেঞ্চ কম হোৱাৰ ফলত তেওঁলোকে মুখেৰে যি কয় কোৱাৰ পিছত লাজ পাই যায় মুখেৰে যি কয় সেই কথাই আনৰ মনত আঘাত দিয়ে তেনেকুৱা মানুহৰ লগত ৰিলেশ্যনশ্বিপত থাকিলেও কিন্তু সমস্যা হৈ যায় বুজি পাইছা নে নাই তেনেকুৱা ল'ৰা ছোৱালী কিন্তু ব্ৰেকআপ বেছি হয় মনত ৰাখিবা ইয়াত আৰু এটা কথা তোমালোকক কৈছোঁ তোমালোকে এই কটাকটি কৰাৰ ফলত বহীৰ যিটো সৌন্দৰ্য আছে নহয় বা তুমি দশম শ্ৰেণীৰ ছাত্ৰ হিচাপে যেনেকুৱা ষ্টাইল কৰি যোৱা কোনোবা দিনাখনতো দেখা নাই যে তোমালোকৰ এনেকুৱা হৈ গৈছে মূৰৰ চুলি এটা থিয় হৈ আছে এইটো ঠিক কৰিবলৈ টাইম পোৱা নাই সদায়তো কৰি আছা পেণ্ট যেনেকৈ পিন্ধিব লাগে তেনেকৈ পিন্ধি আছা শ্বৰ্ট কৰি আছা ইন কৰি আছা বুটাম লগাই আছা খুলি থৈ আছা মন গ'লে যিবিলাক মনৰ পচন্দ হয় তেনেকৈ কৰি আছে এতিয়া তুমি যদি তোমাৰ কামখিনি মনৰ শৰীৰক যদি মনৰ পচন্দ মতে সজাব পাৰা তোমাৰ বহীখনক কিয় সজাব নোৱাৰা তোমাক এবাৰ অলপ মানে আউল জাউলকৈ কোনোবাই দেখিছে তাৰ কাৰণে তোমাৰ প্ৰতি ইমপ্ৰেশ্যন বেয়া হৈ নাযায় যিজনে সদায় দেখি থাকে তুমি ফেশ্বন কৰি ফুৰা কিন্তু এদিনাখন কিবা কাৰণত অলপ লেতেৰা হৈ ওলাই গৈছা তোমাৰ ইমপ্ৰেশ্যন বেয়া নহয় কিন্তু যিজন মানুহে জীৱনৰ প্ৰথম তোমাৰ বহীখন চাব সেইজন মানুহে প্ৰথমেই ধৰি লব তুমি লেতেৰা গতিকে মই কৈছো নহয় অলপ আগতে ফাৰ্ষ্ট ইম্প্ৰেচন ইজ দ্য বেষ্ট ইমপ্ৰেচন বহীৰ কম চে কম প্ৰথম তিনি চাৰি পাঁচটা পেজত যাতে কোনো ধৰণৰ কটাকতি নহয় পিছৰখিনিতো কটাকতি নকৰিবা কিন্তু প্ৰথমৰ দুই তিনিটা পেজত মই কৈছোঁ যিমানেই ভাল ছাত্ৰ নোহোৱা কিয় যিমানেই বেয়া ছাত্ৰ ছাত্ৰী নোহোৱা কিয় প্ৰথম দুই তিনিটা পেজত যাতে কোনো ধৰণৰ কটাকটি নহয় সদায় এইটো ধ্যানত ৰাখিবা তেতিয়াহ'লে তোমাৰ নম্বৰ যিমান পোৱাৰ যোগ্য আল্টিমেটলি দুই চাৰি বাঢ়ি যাব গতিকে নিলিখাকৈ যদি তুমি দুই চাৰি পাই গৈ আছা একেবাৰে নিলিখাকৈ নহয় তাৰমানে পিছৰ যিবিলাক উত্তৰ থাকিব সেইবিলাকত য'ত তুমি অলপ কম পাব লাগিছিল তাত অলপ বেছি দি দিব কাৰণ তেওঁৰ ভাল লাগিব না কটাকটি কম কৰিছা গতিকে তুমি যদি ভাল নম্বৰ পাব বিচাৰা তেতিয়াহ'লে কেতিয়াও হিত কটা কটি কৰাৰ চেষ্টা নকৰিবা দুই এটা কটাকতি হব পাৰে এইটো কোনো ডাঙৰ কথা নহয় কিন্তু মানে কটা কটি এনেকুৱা নহয় যাতে তোমাৰ নম্বৰৰ মাৰ্ডাৰ হৈ যায় বুজি পাইছা নে নাই গতিকে এইটো তোমালোকে তাৰ পিছৰ পইণ্টটো হৈছে এই পাঁচটা কথাই তোমালোকে মনত ৰাখিবা পিছৰ কথাটো হৈছে ধৰি লোৱা কৰবাত দুই এটা শব্দ পাহৰি গৈছা

হান্ত এতিয়া ইয়াত তোমাৰ কনফিউজন লাগি গৈছে ৱাজ হ'ব নে ৱায়াৰ হ'ব এই কনফিউজন যেতিয়া লাগিব এই চেণ্টেঞ্চটো লিখিব গৈ তুমি চিন্তাত পৰি আছা ৱাজ হ'ব নে ৱায়াৰ হ'ব যেতিয়া ৱাজ হ'ব নে ৱায়াৰ হ'ব এনেকুৱা এটা কনফিউজন থাকা তেতিয়া এই যে গেপ দি থৈ গৈছা এনেকৈ গেপ দি থৈ নাযাবা মইতো ভইচ চেঞ্জাৰ হিচাপে কোৱা নাই মই কুৱেশ্যনৰ এনচাৰ হিচাপেহে কৈ আছো গতিকে তেতিয়া কি কৰিবা এইটো ৱৰ্ড ইয়াত লগাই দিবা ইয়াৰ লগতে লিখি যাবা তাৰ পিছত যেতিয়া মনত পৰিব তেতিয়া এই চিনটো তোমালোকে শিকি আহিছা নহয় একে পেজটো যেতিয়া লিখা আছে মাজত এনেকুৱা দুই এটা ঠাই বাকী আছে তাৰমানে যিজনে বহি চাব তেওঁ গমেই পাই যাব সি পাহৰি গৈছে গতিকে গোটেই এন্সাৰ নপঢ়িলেও এই দুটা গেপ চাই নম্বৰ দুই মাইনাছ কৰি দিব বা এক মাইনাছ কৰি দিব তেওঁ আইডিয়া হৈ গ'ল না গোটেইখিনি শুদ্ধ আছে কিন্তু দুটা এটা গৈছা গতিকে এই কাৰণেও তোমালোকৰ মাৰ্ক গুচি যাব পাৰে গতিকে এইখিনি কাম এই পাঁচটা কাম তোমালোকে বাৰে বাৰে মনত ৰাখিব লাগিব আৰু সম্পূৰ্ণৰূপে এতিয়া এবাৰ শুনিলে হয়তো মনত ৰাখিব নোৱাৰিবা কিন্তু তাৰ কাৰণে কি কৰিবা পাৰিলে এই পাঁচটা কাম লিখি ল'বা দুই এবাৰ যেতিয়া ৰিভাইজ কৰিবা চাবা তেতিয়াহ'লে তোমালোকৰ কোনো ধৰণৰ সমস্যা নহয় মনত ৰাখিবা মই আকৌ এবাৰ গাই দিছো আৰু এটা কথা কৈ দিছো পৰীক্ষাত তুমি স্মাৰ্টনেছ দেখা অভাৰ স্মাৰ্টনেচ নহয় নিজে আগত যিজনে বহি চাই আছে তেওঁক বুৰ্বক বনোৱাৰ চেষ্টা নকৰিবা মনত থাকিব গতিকে এইখিনি যদি তোমালোকে ফল' কৰা তেতিয়াহ'লে এইকেইটা হৈছে পৰীক্ষাত তোমালোকে কি কি নকৰিবা এতিয়া কেৱল নকৰিলেইতো নহ'ব না কিবা এটাটো কৰি থৈ আহিব লাগিব এতিয়া কি কি কৰি থৈ আহিবা এতিয়া আমি তাৰ ওপৰত আলোচনা কৰিম ধ্যান কৰিবা এতিয়া আমি আলোচনা কৰিম পৰীক্ষাৰ বহিত তোমালোকে কি কি কৰি থৈ আহিবা ঠিক আছে মষ্ট ইম্পৰ্টেণ্ট কাম গতিকে কৰি থৈ আহিবই লাগিব ওপৰৰ পাঁচটাৰ পৰা যদি দুই এটা পাহৰি যোৱা কোনো প্ৰব্লেম নাই কিন্তু এতিয়া যিখিনি কৰি থৈ আহিব লাগিব সেইখিনি পাহৰি গ'লেতো বহুত ডাঙৰ প্ৰব্লেম হ'ব তোমালোকৰ প্ৰথম কামটো হৈছে হেণ্ডৰাইটিং ঠিক কৰিবা হা এইটো হৈছে প্ৰথম কাম এতিয়া কথা হৈছে যেনেকুৱা ছাত্ৰ ছাত্ৰী নহওক কিয় যিমান ভাল ছাত্ৰ ছাত্ৰীয়ে নহওক কিয় যিমান ধুনীয়া হেণ্ডৰাইটিঙেই নহওক কিয় এটা কথা লক্ষ্য কৰা যায় বা পৰীক্ষাৰ বহীত আমি চাওঁ প্ৰথম দুই এটা পেজ লিখোঁতে তাৰ হেণ্ডৰাইটিং যিমান ধুনীয়া হৈছিল লাষ্টৰ পেজকেইটাত কিন্তু তেনেকুৱা ধুনীয়া হেণ্ডৰাইটিং নহয় এইটো স্বাভাৱিক কথা কাৰণ লাষ্টৰ ফালে সময়ৰ চাপ পৰে সেই সময়ৰ চাপত অলপ স্পীডত লিখিব লাগে গতিকে তেনেকুৱা ক্ষেত্ৰত তোমালোকে কি কৰিবা এতিয়া হেণ্ডৰাইটিং এতিয়া ধৰি তোমালোকৰ কোনোবাই প্ৰশ্ন কৰিব পাৰা যে ছাৰ মোৰ হেণ্ডৰাইটিং ভাল নহয়েই মই কি কৰিম এতিয়া কথা হৈছে এক দিনত বা দুই দিনত কচৰত কৰি কেতিয়াও হেণ্ডৰাইটিং ভাল কৰিব নোৱাৰা হেণ্ডৰাইটিং ভাল কৰা এটা প্ৰচেছ আছে সেই প্ৰচেছত গৈ তোমালোকে হেণ্ডৰাইটিং ভাল কৰিব লাগিব কিন্তু যেনেকুৱা হেণ্ডৰাইটিঙে নহওক কিয় তোমালোকে কি নকৰিবা ইয়াত যে মই লিখিছো এটা চেন্টেঞ্চ লিখিছো নাই ইয়াৰ কাৰণে কি কৰিব লাগিব হেণ্ডৰাইটিং ধুনীয়া বেয়া লেতেৰা কোনো কথা নাই হেণ্ডৰাইটিং যিমানেই লেতেৰা নহওক কিয় যদি তুমি প্ৰতিটো শব্দ লিখাৰ সময়ত মাজত এটা কলম তোমালোকৰ কলম যে আছে কলমটো এনেকে ধৰিলে কিমানখিনি ঠাই হ'ব সেই ইমানখিনি শব্দ ইমানখিনি ঠাই তোমালোকে এৰি যোৱা যিমান বেয়া হেণ্ডৰাইটিঙত এইখিনি কথা লিখা নাযায় কিয় আমি পঢ়িব পাৰিম ছাৰসকলে পঢ়িব পাৰিব গতিকে তোমাৰ বহিৰ ইম্প্ৰেচনেই বেয়া হৈ যাব না এনেকে লিখিলে এটা বাক্য এনেকুৱা হৈ গলে গল গতিকে তুমি কি কৰিবা হেণ্ডৰাইটিং যিমানেই বেয়া নহওক কিয় প্ৰতিটো শব্দ লিখাৰ মাজত তোমালোকে এটা কলমৰ সমান ঠাই ৰাখিবা আকৌ কলম এনেকে ধৰি নিদিবা পথালিকে নহয় এনেকে আনুমানিক এতিয়া এটা শব্দ লিখি বাৰে বাৰে কলম ধৰি নাযাবা আকৌ হা আনুমানিক এনেকুৱা অলপ ঠাই ৰাখিবা তেতিয়াহ'লে তোমাৰ হেণ্ডৰাইটিং যিমানেই বেয়া নহওক কিয় আনে পঢ়িব পাৰিব গতিকে ভাল নম্বৰ পাব পাৰিবা গতিকে যাৰ হেণ্ডৰাইটিং বেয়া তোমালোকে সদায় চেষ্টা কৰিবা মহাত্মা গান্ধীয়ে কৈছিল গুড হেণ্ডৰাইটিং ইজ দ্য নেচেচাৰী পাৰ্ট অফ এডুকেশ্যন গতিকে ভাল কৰিবই লাগিব আৰু কথা হৈছে যিসকলৰ বেয়া এতিয়া পৰীক্ষাৰ আগত এই কথা শুনি ভিডিঅ' চাই তুমি হেণ্ডৰাইটিং ঠিক কৰাৰ প্ৰয়োজন নাই জাষ্ট এইটো নিয়ম ফলো কৰা অলপ গেপ ৰাখি ৰাখি লিখিবা তেতিয়াহ'লে ভাল নম্বৰ এটা পাবা দ্বিতীয় নিয়মটো হৈছে প্ৰতিটো উত্তৰৰ শেষত এতিয়া যে তোমাক অলপ আগতে কোৱা হৈছে যে পৰীক্ষাৰ বহী মানে পেজ এটা কেতিয়াও খালী কৰি থৈ নাহিবা কেনেকে আৰু কথা হৈছে বহীবিলাক ধুনীয়া দেখা যাবলৈ কি কৰিব লাগিব এইটো ফলো কৰিব লাগিব যিমানে ভাল ছাত্ৰ ছাত্ৰী নহওক সিহঁতে কৰি আৰু বেয়া যিসকল দুৰ্বল ছাত্ৰ ছাত্ৰী আছে সিহঁতেও এইটো ফ'লো কৰিব লাগিব ইয়াৰ মানে বুজি পাইছা ধৰি লোৱা এক নম্বৰৰ এন্সাৰ ইয়াত আছা লিখি গৈ আছা লিখি গৈ আছা ঠিক আছে এতিয়া ইয়াত গৈ এক নম্বৰ এন্সাৰটো হে হৈ গৈছে দুই নম্বৰ লিখিব লাগে এই যে ইয়াত লিখিছা দুই ঠাৰি দেখিছা এক দুই দুই নম্বৰ কুৱেশ্যনটো ইয়াত লিখিব বুজি পাইছে নাই ইমানখিনি গেট ৰাখিবা দেখাত বহুত ধুনীয়া লাগে বুজি পাইছানে নাই তোমাৰ ইমপ্ৰেচন বাঢ়ি যাব একদম স্পষ্ট হৈ থাকিব হেণ্ডৰাইটিং বেয়া হ'লে প্ৰব্লেম নাই তোমাৰ কেতিয়াও কোনো ধৰণৰ সমস্যা নহ'ব মনত থাকিব প্ৰতিটো এন্সাৰৰ শেহত দুই শাৰী লিখিব পৰাকে খালী জাগা ৰাখিবা তেতিয়াহ'লে ধুনীয়া দেখা যাব আৰু যিটো পেজত তুমি পাঁচটা প্ৰশ্নৰ উত্তৰ কৰিলাহেঁতেন

একেবাৰে ডাইৰেক্ট চকুত পৰি যায় এক্সামিনাৰ যিসকলে বহি চাব পৰীক্ষকে তেওঁলোকৰ কোনো ধৰণৰ সমস্যা নহয় তোমাৰ প্ৰতি তোমাৰ বহি চাওঁতে মুখত এটা হাঁহি লাগিয়ে থাকিব আৰু যেতিয়া মানুহৰ মুড ভাল থাকে দেউতাই যেতিয়া হাঁহি হাঁহি কথা পাতে তোমাৰ লগত তেতিয়া চাবা পকেট মানি খুজিলে দি দিব আৰু মুডত আহিছে হা আৰু তোমাৰ লগতে খং কৰি আছা তুমি পঢ়াত বহা নাই তাৰ কাৰণে তোমাক গালি পাৰি আছে সেই সময়ত গৈ চাবাচোন পঞ্চাছ টকা এটা দিয়ক পাঁচটা লাভ মাৰিব বুজি পাইছেনে নাই গতিকে যি সময়ত মুড ভাল থাকে তেতিয়াও অট'মেটিক তুমি দহ টকা খুজিলে তোমাক সুধিব দহ টকাই হ'বনে নে আৰু লাগিব মোৰ কথাটো বুজি পাইছানে নাই এইবিলাক চাইক'লজিকেল খেল গতিকে তুমিও খেলিব লাগিব যিসকলে টিচাৰসকলে তোমাৰ লগত খেলে তুমিও খেলা অলপ শিকা এইটো স্মাৰ্টনেছ অভাৰ স্মাৰ্টনেছ নহয় গতিকে তুমি এইটো ফ'ল' কৰিবা ঠিক আছে তাৰ পিছৰ কথাটো হৈছে প্ৰশ্ন নং ভালকৈ আৰু স্পষ্টকৈ লিখিবা এইটো কাম মষ্ট ইম্পৰ্টেণ্ট তুমি প্ৰশ্ন নং ভালকৈ আৰু স্পষ্টকৈ লিখিব লাগিব এতিয়া ধৰি লোৱা তুমি ছয় লিখিছিলা ঠিক আছে এটা এন্সাৰ লিখিবা ছয় নম্বৰ দিছ ছয় নম্বৰৰ এন্সাৰটো লিখিবা বুলি ছয় দিছিলা তাৰপিছত দেখিছা ছয় নম্বৰটো এতিয়া অলপ অলপ তোমাৰ মনত নাই প্ৰথমে লিখি দিছিলা পাঁচ লিখি দি দিছা এনচাৰ টু দা কুৱেশ্যন নম্বৰ দেখিছা ছয় নম্বৰৰ মোৰ অলপ পাহৰি গৈছো পিছত লিখিম এতিয়া আঠ নম্বৰ একেবাৰে স্পষ্টকৈ বনত আছে তেতিয়া তুমি ডাইভাৰী কৰিছা আঠ বনাই দিছা এইটো কোন ফালৰ পৰা আঠ হৈছে এইবিলাক কনফিউজন নকৰিবা বুজি পাইছা নে নাই এইবিলাক কনফিউজনত ৰাখিলে তোমালোকে চাবা মানুহ এজনক এটা বস্তু যিমান সহজতে তুমি বুজাব পাৰিবা তেওঁ তোমাৰ প্ৰতি সিমান বেছি ইমপ্ৰেছ হ'ব এইটো বুজি পাবলৈ হ'লে তেওঁ গোটেই বহী নম্বৰবিলাক চাই আহিব লাগিব তাৰপিছত গৈ ধৰিব লাগিব আঠ নম্বৰটোৱেই বাকী আছে এইটো আৰ্টেই হ'ব এনেকুৱা যাতে নহয় গতিকে নম্বৰ ভালকৈ দিবা কোনো নম্বৰে পৰীক্ষাৰ বহি ডাবল নিলিখিবা যে এটা এন্সাৰ শিকিছিলা ভাল ভালদৰে তাৰপিছত দেখিছা গোটেইখিনি লিখি আৰু সময় বাকী আছে তুমি চব এঞ্চাৰ কৰিব পৰা নাই যে যিটো মই ভালকৈ জানো আকৌ দি দিওঁ যিসকল মানুহ বহিব পৰীক্ষা শিক্ষকসকলে যিসকলে বহি চাব তেওঁলোক শিক্ষক তোমাৰ আগত পৃথিৱীত আহিছে হা পাগলটো নহয় তাৰমানে তুমি পৰীক্ষাৰ বহিত পাগলামী কৰি আছা হা ডাবল নিলিখিবা লাগিলে থাকক লিখিব নোৱাৰা নালাগে হ তোমাৰ পেট ভৰি গৈছে তেতিয়াও তুমি খায়েই থাকিবা হা নোখোৱা নহয় তোমাৰ বেমাৰ হৈছে বেমাৰৰ পৰা ভাল হৈ গৈছে আকৌ কি চেষ্টা কৰিবা যে মোৰ বেমাৰ হওক নিশ্চয় নকৰা গতিকে ইংৰাজীত এটা কথা আছে নহয় প্ৰিভেনশ্যন ইজ বেটাৰ হোৱাতকৈ বেমাৰ নোহোৱাৰ চেষ্টা কৰা ভাল ঠিক তেনেকুৱাকে তোমাৰ নম্বৰ যিখিনি নাপাবা তাৰ কাৰণে চিন্তা কৰিব নালাগে কিন্তু যিখিনি পাবা তাৰ পৰা যাতে নাযায় সদায় সেই চেষ্টা কৰিব লাগিব গতিকে যিখিনি জানা সেইখিনি লিখিবা আৰু এটা কুৱেশ্যনৰ এনচাৰ এভাৰেই লিখিবা নম্বৰটো ভালকৈ দিবা যদি ক'ৰবাত অলপ কটা কটি আছে নম্বৰ দিওঁতে এইটো আকৌ কটাৰ ক্ষেত্ৰত তোমালোকৰ আৰু এটা চিষ্টেম আছে কি তোমালোকে এটা শব্দ লিখিছা এইটো তোমাৰ ভুল হৈ গৈছে কাটিব লাগে বছ ইমানখিনিয়েই যথেষ্ট হৈছে এনেকে এটা আচ মাৰি দিবা বছ কটা হৈ গ'ল গতিকে তাৰ কাৰণে তুমি কেতিয়াও চিন্তা কৰিব নালাগে কিন্তু এইটো কৰিলে চোৱাচোন কি সমস্যা হ'ব হা

তাৰ পিছত তোমালোকৰ আৰু এটা বস্তু এইটো এইবাৰ তোমালোকৰ এড হৈছে যিবিলাক এম চি কিউ আছে অপশ্যনেল কুৱেশ্যন আছে একোটাৰ চাৰিটাকে অপশ্যন দিয়া থাকিব সেই অপচনেল কুৱেশ্যন বিলাক সদায় কি কৰিবা এটাও এৰি থৈ নাহিবা সব লিখিবা এতিয়া তোমাৰ কথা হৈছে যে মই পাঁচটা নাজানো চল্লিছটা একদম কাৰেক্ট জানো ভাল কথা বিশাই নাজানো ভাল কথা অংকত সম্ভাৱিতা খেলিছা নহয় যোৱা খেলাৰ নিচিনাকে সম্ভৱিতা সম্ভৱিতা মাৰা আৰু সম্ভৱিতা কি কৰিবা কোন বনেগা কৰৰ প্ৰতি দেখিছা নহয় লাইফলাইনৰ নিচিনা এতিয়া ধৰি লোৱা তোমাক প্ৰশ্ন এটা দিয়া হৈছে মই চিম্পুল এটা কথা কৈছোঁ যে এটা প্ৰশ্ন দিয়া হৈছে যে চিপাহী বিদ্ৰোহ কেতিয়া হৈছিল আৰু তুমি এইটো জানা যে চিপাহী বিদ্ৰোহ কেতিয়া হৈছিল সম্পূৰ্ণৰূপে নাজানা কিন্তু এইটো জানা স্বাধীনতা আন্দোলনৰ যিটো ভাৰতৰ স্বাধীনতা আন্দোলন আছে তাৰ ভিতৰতেই আছে স্বাধীনতা আন্দোলনৰ আৰম্ভণি বুলি কোৱা হয় চিপাহী বিদ্ৰোহ এইটো জানা কিন্তু তাত দিয়া হৈছে দলৰ প্ৰশ্ন এটা বাৰশ খ্ৰীষ্টাব্দ ঠিক আছে আৰু এটা উত্তৰ দিয়া হৈছে দুই হাজাৰ এক চনত আৰু এটা দিয়া হৈছে ওঠৰশ সাতাৱন্ন আৰু এটা দিয়া হৈছে ওপৰৰ এটাও নহয় এতিয়া তুমি ইয়াত সম্ভাবিতাৰ খেলটো কেনেকৈ খেলিবা তুমি জানাই নহয় স্বাধীনতা আন্দোলনৰ ভিতৰত হৈছিল আৰু স্বাধীনতা মানে ব্ৰিটিছে আমাৰ তেওঁলোকত গোলামী কৰি ৰাখিছিল কিমান এইটোতো সকলোৱে শুনিছা প্ৰায় দুশ বছৰ গতিকে ডাইৰেক্ট ব্ৰিটিছৰ ওচৰলৈ গুচি যোৱা ব্ৰিটিছৰ ওচৰলৈ যেতিয়া গুচি যাবা কেনেকৈ গুচি যাবা যে সেই দুশ বছৰো কেতিয়াৰ পৰা আৰম্ভ হৈছিল নাজানা সেইটোও জানিব নালাগে মই কি কৈছোঁ শুনিবা ভাৰত কেতিয়া স্বাধীন হৈছিল সেইটোতো জানা ঊনৈছশ সাতচল্লিছ চন দুহেজাৰ চন দুশ বছৰ পিছুৱে যোৱা বুজি পাইছা এশ বছৰ পিছুৱা আহিবা ওঠৰশ আঠচল্লিছ চন আৰু এশ বছৰ পিছুৱা আহিবা সোতৰশ সাতচল্লিছ চন তাৰমানে এইখিনিৰ ভিতৰত কোনটো চন আছে চোৱা এইখিনিৰ ভিতৰত এটাই আছে সেইটো কি ওঠৰশ সাতাৱন্ন চন এনেকে ট্ৰাই কৰিবা বা যদি তাকো নোৱাৰা তোমাৰ মনে যিটো কয় একদম এনেকুৱাই নহয় সবকেইটাৰ এ লিখি থৈ আহি যাবা সবকেইটাৰ বি লিখি থৈ আহি যাবা দহটাটো শুদ্ধ হ'ব এনেকুৱা কথাও নহয় হা অলপটো চিন্তা কৰিবা মোঠ কথা হৈছে অপশ্যনেল কুৱেশ্যন তোমালোকে এৰি থৈ নাহিবা যদি এৰি থৈ আহা তেতিয়াহ'লে এটা শব্দৰ কাৰণে বা এটা অপশ্যনৰ কাৰণে তোমাৰ এক মাৰ্ক গুচি গ'ল বাকী এটা লিখি মানে এনচাৰত তুমি দুই শাৰী এশাৰী লিখাৰ পিছতহে এক পাবা আৰু আমাৰ পৰীক্ষাবিলাকৰ মজাৰ কথাটো হৈছে কি নিগেটিভ মাৰ্কিং নাই যে যদি এটা ভুল হৈ যায় তেতিয়াহ'লে শুদ্ধ হৈ যোৱাৰ পৰা নম্বৰ কাটি দিব এনেকুৱা মাৰ্কিং নাই গতিকে লিখি থৈ আহিবা অপশ্যনেল কুৱেশ্যনবিলাক নিদিবা আৰু বাকীবিলাকত গাজা নামাৰিবা কাৰণ অপচনেল কুৱেশ্যনবিলাক কটা গ'লে এটা শব্দহে কটা যাব ইমান লেতেৰা নহয় বেয়াও নালাগে বুজি পাইছানে নাই চল্লিছটা কৰিছা তাত পাঁচটা বাকী আছে পঞ্চল্লিছটাৰ ভিতৰত তাত তোমালোকে এনেকুৱা কৰিবা এতিয়া বিছটাতেই গাজা মাৰি থৈ নাহিবা মনৰ যিটো কথা হয় বা আগে পিছে অলপ পঢ়িছিলা ঠিক পূৰাপুৰি মন নাই সঠিকভাৱে মনত নাই তেতিয়াহ'লে তোমালোকে আন্দাজ কৰি অনুমান কৰি বহাই দিবা গতিকে এইকেইটা কথা যদি তোমালোকে ভালকৈ আয়ত্বাধীন কৰি ল'ব পাৰা তেতিয়াহ'লে পৰীক্ষাৰ বহীত ভাল নম্বৰ পাবাই আৰু বহুত কথা আছে মই আটাইখিনি কোৱা নাই কেৱল মাত্ৰ মেইন মেইন কথা যিবিলাক আছে ইম্পৰ্টেণ্ট কথা যিবিলাক আছে পৰীক্ষাৰ বহীত কৰিবলগীয়া আৰু নকৰিবলগীয়া সেই কথাখিনি কৈ দিছোঁ এতিয়া মই তোমালোকক প্ৰমেজ কৰিছিলোঁ যে আগতে যিটো এটা দিছিলো পৰীক্ষাৰ বহীত কি কি কৰি মানে নকৰিবা তাত এটা কথা কৈছিলোঁ যে খালী থৈ নাহিবা পেজবিলাক এতিয়া ভৰাবলৈ বাৰ পেজ ভৰাবলৈ তোমাৰ মেটেৰিয়েলছ নাই তাত কি কৰিবা তাৰ ওপৰত আমি আগন্তক ভিডিঅ' এটা আনিম অহা ফ্ৰাইডে লৈ তোমালোকে পাই যাবা সম্পূৰ্ণ প্ৰিপেয়াৰ হৈ আছোঁ আমি শ্বুটিং কৰাটো অলপ দেৰি হৈ আছে গতিকে নেক্সট আমি সেইটোৰ ওপৰত শ্বুটিং শ্বুটিং কৰিম যিসকল দুৰ্বল ছাত্ৰ ছাত্ৰী আছে হাণ্ড্ৰেড পাৰ্চেণ্ট গেৰাণ্টিড তোমালোকে ইংৰাজীত পাছ কৰি যাবা তাৰ ওপৰত মই নেক্সট ফ্ৰাইডে ভিডিঅ' লৈ আহিম গতিকে যদি তোমালোকৰ কাৰণে এইটো উপকৃত হৈছে তোমালোকৰ কিবা লাভ হৈছে বুলি ধাৰণা হৈছে তেতিয়াহ'লে বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ক'বা তোমালোকেও আমাক অলপ সঁহাৰি দিলে আমিও তোমালোকৰ কাৰণে আৰু এটা কথা কৈ দিছোঁ বিশেষ ঘোষণা হিচাপে সেইটো হৈছে ফাইনেল পৰীক্ষা ফাইনেল পৰীক্ষা যোৱাৰ পৰা তোমালোকৰ তাৰপিছত কি কৰিম স্প'কেন ইংলিছৰ ক্লাছ দিয়া হ'ব প্ৰতিদিনে স্প'কেন ইংলিছৰ কোৰ্চৰ পৰা অলপ অলপ মেটেৰিয়েলছ তোমালোকক দিয়া হ'ব যিসকলৰ স্প'কেন ইংলিছ শিকাৰ ইচ্ছা আছে আগ্ৰহ আছে বন্ধু বান্ধৱ আছে তেওঁলোকক জনাই দিবা যাতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখে একেবাৰে পঞ্চম শ্ৰেণীৰ ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি একেবাৰে বুঢ়া বুঢ়ীলৈকে সকলোৱে স্প'কেন ইংলিছত অংশগ্ৰহণ কৰিব পাৰিবা চাব পাৰিবা ইমান ধুনীয়াকৈ উপযোগী হোৱাকৈ আনিম আৰু কথা দিছোঁ তোমালোকে ইংৰাজী স্প'কেন ইংলিছ ঠিক কৰিব পাৰিবা ক'ব পাৰিবা আৰু বিশেষকৈ ধৰি লোৱা যিসকল গৃহিণীসকল আছে তেওঁলোকে যদি ইংৰাজী শিকিব বিচাৰে আমি তাৰ জৰিয়তে চেষ্টা কৰিম সকলো বয়সৰ লোকৰ কাৰণে গতিকে যিসকল মাতৃ শিক্ষিত হয় মাতৃৰ ভাষা জ্ঞান থাকে তেওঁলোকৰ ল'ৰা ছোৱালী সদায় স্মাৰ্ট হয় এটেণ্টিভ হয় লিখা পঢ়াৰ প্ৰতি এইটো তোমালোকে ধ্যানত ৰাখিবা গতিকে আশা কৰোঁ তোমালোকৰ উপকৃত হ'ব পৰাকৈ আমি আগবঢ়াব পাৰিছোঁ গতিকে তোমালোক সকলোৱে ভালকৈ চেষ্টা কৰিবা এইকেইটা লিখি ল'বা দুই এবাৰ পঢ়িলে ঠিক হৈ যাব এবাৰ শুনি হয়তো মনত নাথাকিবও পাৰে বা যিসকলৰ থাকি যায় বৰ ভাল কথা তোমালোকৰ পৰীক্ষা ভাল হ'ব জয় অসম